আজি গাহৰি মাৰিব নহয় বুলুদাই ৰাতিপুৱাই মাতিছিলে, চাৰে চাৰিটা হৈ গ'ল দেখোন। ৰাইজসকল, আজি যে উৰুকা শুই থাকোঁতে হাই নেপাইছিলোঁ, কালি আমাৰ ওচৰতে গাহৰি তিনিটা কাটিছে, কিন্তু মোক যে এজনে মানে ৰাতিপুৱা চাৰিটামানতে মাতিছিলে, কিন্তু শুই উঠা অকণমান দেৰি হ'ল, তেওঁ উঠি যাব লাগে আৰু চাই থাকক আপোনালোকে মোৰ ভিডিঅ'টো আজি। A few moments later. How did he hate tell all of them? অশান্তি কৰিছে, মই নহলে হা পাই থাকো যে এৰাম আজি আগনিশা হোৱা নাই পালেগে নেকি। হেৰতকৈ ডাঙৰ পোৱাল নিদিয়া আগতে ইয়াক আনো। অঁ, সেইটো পোৱাল নদীতে আনিলে ন, পোৱালিলৈকে দাম কৰিছে। এতিয়া যিটো আছে মোৰ খোৱা লক্ষণটো ভাল, নেপালে মানুহকে খাই দিব। নামবোৰ পাই কিনে সদায় বস্তা লৈছো মোৰ ভাগ এইটো। খুই মাথাতে লৈ লৈছে আইজক আইজক গাড়ী মাথা ইয়াতো এটা কাটিছে দেই চৰিয়া জাতি, সেইটো বাবলু কাই লাগি আছ এই বুলাই দিয়া। আৰু মই লৈ আহিলো গাহৰি মাংস 4 কেজি, আৰু ঘৰত চাগে মানুহ শুয়ে আছে, এতিয়া উঠাবগেহে লাগিব আৰু, ছোৱালী চব মাক বাপেক চববিলাক শুই আছে চাগে, মই এতিয়া উঠামগৈহে মাক। হেয়া চ' মাংস আনি পাই গ'লোঁ, আৰু এতিয়া মই সুন্দৰকৈ পিচ পিচ কৰি আছোঁ, এয়া চব
আই যাব খাবলে। আমার এইফালে এইবিলাক নিয়মে ভাল, বাকী যি নহলেও মাংসটো খাবই লাগিব। আমাৰ উজনি অসমত চৰাইদেউ ডিষ্ট্ৰিক্টত শিৱসাগৰ ডিষ্ট্ৰিক্টত এইবিলাক বাধ্যতামূলক। গাহৰি ঘৰে ঘৰে কাটে আৰু ঘৰে ঘৰে খায় 5-6 কেজিকে। মই আনিছো মাত্ৰ 4 কেজি, আৰু এঠাইত 2 কেজি লোৱা আছে, লৈ আহিমগৈ। এইটো চাই থাকক। অ'কে, মাংসখিনি বিৰাট ধুনীয়া, মাংসখিনি ইমানেই ধুনীয়া। এইটো চাওক কেনেকুৱা তেল আছে, আৰু এইটো পূৰা লাল মাংস আছে। মানে মোৰ ঘৰত লাল মাংস খাই ভাল পায় কাৰণে লাল মাংস আনিছোঁ, আৰু মই চৰ্বি ভাল পাওঁ কাৰণে এইটো মই চৰ্বি লৈ আহিছোঁ। চাওক, মানে চব ধৰণৰ মাংস পাব আৰু, একদম পিয়'ৰ লোকেল গাহৰি। এইবিলাক কোনো ফাৰ্মৰ দানা দিয়া নহয়, খায়ো টেষ্ট আছে। আমি ফাৰ্মৰ বস্তু নেখাওঁ, চব লোকেল খাওঁতো। এতিয়া খাবলৈ লৈছো, মাংসটো আনি ৰেডি হৈ যোৱা, কটা কটি মেলা চব হৈ যোৱাৰ পিছত মানে কি হ'ল, বইল বনাই দিলোঁ আজি। এয়া আপোনাৰ দেখিছে মেজেঙা পাতলত বনাইছোঁ। পাহাৰলৈ যিহেতু মই গৈছিলোঁ, পাহাৰৰ পৰা মেজেঙা জাৰু আৰু মাজি কলপাততে খাম, তাৰমানে যিটো আমাৰ থলুৱা খাদ্য বুলি কয়, এইটো আমি বইল বনাইছোঁ। সেইকাৰণে বইল খানা সদায় আমি কলপাতত খাওঁ, আৰু গাহৰি আমি বেছিভাগ বইলে খাওঁ। বইল খালে খাই ভাল লাগে, মানে বইল মাংসটো। সেইকাৰণে এতিয়া বইল খাবলৈ লৈছোঁ। এই চৰ্বিকেইটা চাওকচোন, কাকা এইটো দেখিলে মানে লোভ লাগি যায়, ইমান ধুনীয়া। কোনো খাব পৰা নাই, মই ঘৰতে বহি বহি খাব পাইছোঁ। ঔ ইমান মস্তি, কিমান যে খাম আজি। কলপাতত লৈ এটা কেঁচা জলকীয়া, নিমখ লৈ আৰু নেমু এডোখৰ লৈ লৈছোঁ। আকৌ বুঢ়া নহয় অকণমানি পোৱালি, সাতটা নে 12টামানহে লৈছোঁ, এইটো শেষে। মেজেঙাটো লাগে নেকি? আহ লৈ আহ মাংস। আহ কিমান মস্তি লাগিছো, এইটো মেজেঙা পাতলত খাই মানে বিৰাট মস্তি লাগিছে। ভাতটো আৰু টেষ্টি, কেজি মাংস আৰু ধুনীয়া লাগিছে। কেঁচা জলকীয়া, ৱাও, মই মানে ক'বই পোৱা নাই, ইমান ধুনীয়া লাগিছে আজি। আৰু মাংস লৈ আহা, এতিয়া ভাত খাই উঠি এয়া নিজৰ বাৰীৰ তামোল পাণ এখন কাটি সুন্দৰকে খাই লৈছো, আৰু কি চাই আছে, তামোলখন খাই লৈছোঁ। তামোলখন খাই মেলি আৰু মানে পুৰা ইয়ালৈকে খাই দিলোঁ মাংস পৰা, একদম ইমান ভাত খাই দিলোঁ আজি, একদম তামোলখন খাই দিলেহে ভাল লাগিব তাৰমানে। সেইকাৰণে এতিয়া তামোলখন খাই দিওঁ, অকণমান খালোঁ আৰু অকণমান খাই দিওঁ, বেছিকৈ খালে মূৰত ধৰে।
এটা থৈছো আপোনালোকে খাবই দে তামনে কি ভাত খাইতি হদাই আমা মানুহে তামুলখন মানে গুয়াখন খাব লাগে আৰু হেয়াই আৰু আজি খাই মেলি এতিয়া উঠিলো আজি উৰুকা কাৰণে আজি সুন্দৰকে তৃপ্তিৰে এসাঁজ কলপাতত গাহৰি মাংস বইল একদম মস্তিকে খালো আৰু অহাকালিলৈ যিহেতু আমাৰ গৰু গা ধুৱাম গৰু গা ধুৱাব সময়ত যিহেতু আমি গৰুৰ গা ধুৱাই মেলি নতুন চোৰা পেণ্ট পিন্ধি আৰু কণী যুঁজলৈ যাম তাকে দেখাম আপোনালোকক অহাকালিলৈ পুনৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই।